নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্ট মুকলি কৰা হৈছে উই আৰ হেয়াৰিং মেড কেয়াৰ ক্লিনিকৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্ট মুকলি কৰিছে ষ্টাফ নাৰ্ছ কাম ফ্ৰণ্ট ডেস্কৰ বিভাগত দুটা পোষ্ট এই পোষ্টৰ কাৰণে যি সকলে জিএনএম বা এএনএম কৰিলে তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে ফাৰ্মাসী এসিস্ট্যান্ট কাম মাৰ্কেটিং এসিস্ট্যান্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এটা তো এলিজিবিলিটি মিনিমাম হায়াৰ সেকেন্ডাৰী পাছ হলে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে কম্পিউটাৰ নলেজ বিচৰা হৈছে আৰু এই পোষ্ট কেটাৰ কাৰণে ফ্লুয়েন্ট ইন কমিউনিকেশ্যন ইংলিছ আসামিজ হিন্দী বাংলা আৰু বড়ো এই গোটেইকেইটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব স্যালাৰি নেগেটিবল এজ পাৰ এক্সপেৰিয়েন্স তো আপোনালোকৰ এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এড্ৰেছটো মেনশন কৰি দিয়া হৈছে যি সকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 6003121297 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব WhatsAppত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট মেনশন কৰা হয়নে পোষ্টসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্ট মুকলি কৰা হৈছে গজৰাজ কেণ্টিনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্ট মুকলি কৰিছে বিলিং ক্লিনিকৰ বিভাগত 3টা পোষ্ট মিনিমাম কোৱালিফিকেশ্যন 12 পাছ বিচৰা হৈছে সেকেন্ড পোষ্ট মুকলি কৰিছে বিলিং এসিস্ট্যান্টৰ বিভাগত এটা পোষ্ট আৰু ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন 10 পাছ বিচৰা হৈছে তো পোষ্ট কেটাৰ কাৰণে যদি আগ্ৰহী হয় সুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 15 ছেপ্টেম্বৰলৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্ট মুকলি কৰা হৈছে উই আৰ হেয়াৰিং ড্ৰাইভাৰ ৰিকুৱেট তো ড্ৰাইভাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে বহুতে ড্ৰাইভাৰৰ পোষ্ট বিচাৰি আছিল যদি আগ্ৰহী হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ যি সকল হনেষ্ট এণ্ড ৰেসপন্সিবল ড্ৰাইভাৰ তো তেওঁলোকে যদি এই জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জবটো আপোনালোকে কৰিব লাগিব ওলা আৰু উবেৰ ইয়াতে ডিটেইলছ সমূহ দিয়া হৈছে ড্ৰাইভ হুন্ডাই যিখন ওৰা গাড়ী এই গাড়ীখন আপোনালোকে চলাব লাগিব পিকআপ এণ্ড ড্ৰপ অফ পেছেঞ্জাৰ এজ পাৰ ডিমান্ড তো তাতে পেছেঞ্জাৰ সকলে সিওলৈকে যাব বিচাৰে তাতে আপোনালোকৰ পিকআপ আৰু ড্ৰপ কৰিব লাগিব মেইনটেনেন্স ভেহিকল ক্লিনেছ এণ্ড সেফটি তো গাড়ীখন ভালদৰে আপোনালোকে ৰাখিব লাগিব সাফা আৰু সেফটিকে ৰাখিব লাগিব ইয়াৰ লগতে ফলো অল ট্ৰাফিক ৰুলছ এণ্ড কোম্পানী গাইডলাইন তো কোম্পানীৰ পৰা দিয়া যিসমূহ গাইডলাইন ইয়াৰ লগতে অল ট্ৰাফিক ৰুল আপোনালোকে ফলো কৰিব লাগিব ডিউটি টাইমটো হৈছে 12 ঘণ্টা ডকুমেন্ট আপোনালোকক ইয়াৰ কাৰণে প্ৰয়োজন হ'ব আধাৰ কাৰ্ড আৰু ড্ৰাইভিং লাইসেন্স থাকিব লাগিব স্যালাৰি আপোনালোকক দিয়া হ'ব 20 পৰা 25000 টকা প্ৰতি মাহে দৰমহা ইয়াৰ লগতে ইনসেন্টিভ আৰু বোনাস পাই যাব তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে ইনসেন্টিভ আৰু বোনাস দিয়া হ'ব জব লোকেশনটো হৈছে বেংগলোৰ তো এই পোষ্টটো বেংগলোৰত মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9101365036 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰি স্কুল লাচিত নগৰৰ ফালৰ পৰা এখন প্ৰি স্কুলত পোষ্ট মুকলি কৰিছে শিক্ষকৰ বিভাগত তো যি সকল আগ্ৰহী হয় ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 708607333 এই নম্বৰটো যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 7 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে য়েছ বেংক বেলতলা ব্ৰাঞ্চৰ ফালৰ পৰা বেলতলাত ব্ৰাঞ্চৰ কাৰণে যেটো য়েছ বেংক আছে বেলতলা ব্ৰাঞ্চত তো সেই ব্ৰাঞ্চৰ কাৰণে পোষ্ট মুকলি কৰিছে সেলস অফিচাৰৰ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব মেন্ডেটৰী তো বাধ্যতামূলক গ্ৰেজুৱেট হ'ব লাগিব যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে সেই জবটোৰ কাৰণে আবেদন কৰি ল'ব এক্সপেৰিয়েন্স 1 পৰা 2 বছৰ ফাইনান্সিয়েল আৰু বেংকিং সেক্টৰত আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে গুটে ৰেসপন্সিবিলিটিজ সমূহ আপোনালোকে এবাৰ ভালদৰে চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব জবটো কৰাৰ বাবে আপোনালোকক কম্পিটিটিভ স্যালাৰি লগতে ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে এট্ৰেক্টিভ পাৰফৰমেন্স ইনসেন্টিভ পাই যাব তো পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 7 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নৰ্থ ইষ্ট কেৰিয়াৰ্ছ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ট্ৰান্সপোৰ্ট অপাৰেশনৰ বিভাগত এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে সোনাপুৰ অসম স্যালাৰি আপোনালোকক 5 লাখ পাৰ এনুৱেল ইনকাম দিয়া হ'ব এই জবটো কৰা বাবদ work responsibilities handle truck operation 16 wheeler 12 wheeler 10 wheeler আৰু 6 wheeler মানে 16 চকীয়া 12 চকীয়া 10 চকীয়া আৰু 6 চকীয়া ট্ৰাক সমূহ আপোনালোকে হ্যান্ডেল কৰিব পাৰিব লাগিব মেনেজ ড্ৰাইভাৰ সকলক মেনেজ কৰিব পাৰিব লাগিব road planning and daily vehicle movement তো এখিনি আপোনালোকৰ work responsibilities এনেকুৱা ধৰণৰ আপোনালোকে কাম কৰিব লাগিব ৰিক্ৰুটমেন্টৰ কাৰণে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ট্ৰান্সপোৰ্ট আৰু ফিল্ড অপাৰেশনৰ ওপৰত প্ৰেক্টিকেল গ্ৰাউণ্ড লেভেল এক্সপেৰিয়েন্স টিম হ্যান্ডলিং এণ্ড এডমিনিষ্ট্ৰেশ্যন ৱৰ্ক ৰিকুৱেৰ্ড বিচৰা হৈছে ইয়াৰ লগতে ক্যান্ডিডেটস অৰিজিনেলি ফ্ৰম মেঘালয় এণ্ড খাসী কমিউনিটি প্ৰিফাৰেড তো যিসকল ক্যান্ডিডেট অৰিজিনেলি মেঘালয় বা খাসী কমিউনিটি তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰে দিয়া হ'ব তো যিসকল ইমিডিয়েট জয়নাৰ তো তেওঁলোকে যদি আগ্ৰহী হয় পোষ্টৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰিছে সিবিএসই স্কুল গুৱাহাটীত থকা এখন সিবিএসই স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে অফিচ এসিস্টেন্টৰ বিভাগত স্যালাৰি নিগেটিবল ফ্ৰেছাৰ মে এপ্লাই তো যিসকল ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব এই জবটোৰ কাৰণে অফিচ এসিস্টেন্টৰ পোষ্টৰ কাৰণে কন্টাক্ট নম্বৰ দিয়া হৈছে 9957542081 এই নম্বৰটো যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি এড কৰি ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু এটা মেইল দিয়া হৈছে মেইলত বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 7 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কিটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু যোৱাকালি মই যেটো ভিডিও দিছিলো জব আপডেটৰ আপোনালোকে যদি সেই ভিডিওটো চোৱা নাই সেই ভিডিওটো চাব পাৰে তাতো বহুকেইটা জব এতিয়াও এপ্লাই হৈ আছে তো যিসকল আগ্ৰহী হয় তো আপোনালোকে সেই জবসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ